রাম মন্দিরৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ দেশজুৰি আন্দোলন। দিনটো বিশেষ কৰি তুলিবলৈ উঠি পৰি লাগিছে সকলো। অযোধ্যাত হ'ব শিৱগৰ্জন। মহাৰাষ্ট্ৰৰ পৰম্পৰাগত ঢোলৰ নিনাদত গুঞ্জৰিত হ'ব দেৱভূমি। নাগপুৰৰ পৰা আহিব 111 বাদ্যযন্ত্ৰী। দেৱবাদ্যৰে চলিব অনন্য ভক্তি। মহাৰাষ্ট্ৰৰ পৰম্পৰাগত ঢোলবাদনে বহন কৰি আহিছে সুকীয়া পৰিচয়। সেই পৰিচয় দাঙি ধৰিবলৈ ইতিমধ্যে নাগপুৰৰ পৰা অযোধ্যালৈ ৰাওনা হৈছে শিল্পীৰ দলটো। हमें श्री राम जन्मभूमि तीर्थ क्षेत्र के तरफ से हमें ये न्योता मिला हुआ है। वहाँ के ट्रस्टी जो है चंपत राय बाबू जी ने हमें ये न्योता दिया हुआ है। हमारा सौभाग्य है कि हम वहाँ पे 24 और 25 तारीख को हमारी प्रस्तुति वहाँ 111 वाचकों सहित हम देने वाले हैं। पिछपड़ी रुआ नाई दिल्ली वाही 22 जानुवारी पवित्र दिन तो भगवान राम भक्ति उद्भासित हो उठी दिल्ली गीता कलोनी। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনাই গীতা কলনীত উদ্বোধন কৰা হ'ব হনুমানৰ 51 ফুট উচ্চতাৰ মূৰ্তি। দিন ৰাতি একাকাৰ কৰি চলি আছে প্ৰায় 1.5 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰি থকা মূৰ্তিটোৰ কাম। কেৱল এয়াই নহয়, এই দিনটোত অঞ্চলটোত জ্বলোৱা হ'ব 31,000 বন্তি। আয়োজন ভজন সন্ধ্যা আৰু লাইট শ্ব'। মুঠতে চাৰিওফালে চলিছে ব্যস্ততাপূৰ্ণ প্ৰস্তুতি, কিয়নো দেশবাসীৰ অধীৰ আগ্ৰহৰ দিনটোলৈ মাজত মাথো কেইটামান দিন। অন্ত পৰাৰ দিশে এক দীঘলীয়া সময়ৰ অপেক্ষা। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ দেশজুৰি আন্দোলন। দিনটো বিশেষ কৰি তুলিবলৈ উঠি পৰি লাগিছে সকলো। অযোধ্যাত হ'ব শিৱগৰ্জন। মহাৰাষ্ট্ৰৰ পৰম্পৰাগত ঢোলৰ নিনাদত গুঞ্জৰিত হ'ব দেৱভূমি। নাগপুৰৰ পৰা আহিব 111 বাদ্যযন্ত্ৰী। দেৱবাদ্যৰে চলিব অনন্য ভক্তি। মহাৰাষ্ট্ৰৰ পৰম্পৰাগত ঢোলবাদনে বহন কৰি আহিছে সুকীয়া পৰিচয়। সেই পৰিচয় দাঙি ধৰিবলৈ ইতিমধ্যে নাগপুৰৰ পৰা অযোধ্যালৈ ৰাওনা হৈছে শিল্পীৰ দলটো। हमें श्री राम जन्मभूमि तीर्थ क्षेत्र के तरफ से हमें ये न्योता मिला हुआ है। वहाँ के ट्रस्टी जो है चंपत राय बाबू जी ने हमें ये न्योता दिया हुआ है। हमारा सौभाग्य है कि हम वहाँ पे 24 और 25 तारीख को हमारी प्रस्तुति वहाँ 111 वाचकों सहित हम देने वाले हैं। পিছপৰি ৰোৱা নাই দিল্লী বাসীও। 22 জানুৱাৰীৰ পবিত্ৰ দিনটোত ভগৱান ৰামৰ ভক্তিৰে উদ্ভাসিত হৈ উঠিব দিল্লীৰ গীতা কলনী। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনাই গীতা কলনীত উদ্বোধন কৰা হ'ব হনুমানৰ 51 ফুট উচ্চতাৰ মূৰ্তি। দিন ৰাতি একাকাৰ কৰি চলি আছে প্ৰায় 1.5 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰি থকা মূৰ্তিটোৰ কাম। কেৱল এয়াই নহয়, এই দিনটোত অঞ্চলটোত জ্বলোৱা হ'ব 31,000 বন্তি। আয়োজন ভজন সন্ধ্যা আৰু লাইট শ্ব'। মুঠতে চাৰিওফালে চলিছে ব্যস্ততাপূৰ্ণ প্ৰস্তুতি, কিয়নো দেশবাসীৰ অধীৰ আগ্ৰহৰ দিনটোলৈ মাজত মাথো কেইটামান দিন। অন্ত পৰাৰ দিশে এক দীঘলীয়া সময়ৰ অপেক্ষা। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।